নিয়তিৰ নিষ্ঠুৰ পৰিহাস জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু তিনিটি শিশুৰ। পলকতে নিয়তিয়ে কাঢ়ি নিলে তিনিটাকৈ পৰিয়ালৰ সপোন। তিনিটি শিশুৰ অনাকাংক্ষিত মৃত্যুৱে সুদা কৰিলে তিনিগৰাকী মাতৃৰ বুকু। মৰাণৰ ডুমৰ দলং চাহ বাগিচাত কৰুণ ঘটনা। ডুমৰ দলং চাহ বাগিচাৰ বৰুৱাহোলা শাখাৰ 12 নম্বৰ লাইনত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। খেৰৰ ঘৰত খেলি থকা অৱস্থাতেই অগ্নিদগ্ধ তিনিটি শিশু। মৃত্যু বিভান মুণ্ডা, অনুপ মুণ্ডা আৰু কহিনুৰ কৰোৱাৰ। কথমপি প্ৰাণৰক্ষা আন এটি শিশুৰ। শুকুৰবাৰৰ পুৱাৰ বাগিচাখনৰ 4টা শিশুৱে ধান খেৰৰ টোঙানি ঘৰত খেলি থকাৰ সময়তেই হঠাতে জুই লেলিহান শিখাই আৱৰি ধৰে খেৰখিনি আৰু তাৰ পাছত নিমিষতেই অগ্নিদগ্ধ হৈ মৃত্যুমুখত পৰে 2-5 বছৰীয়া কণমানি তিনিটা। দুৰ্ভাগ্যবশতঃ সৰু সৰু ল'ৰাবিলাকে ৰাতিপুৱা আহি খেলিব লৈছিলে, কিন্তু আজি দুৰ্ভাগ্যবশতঃ তেওঁলোকে খেলিব আহিছিলে, কিন্তু এটা ডাঙৰ ল'ৰা আছিলে তেওঁলোকৰ ভিতৰতে, এজন ডাঙৰ ল'ৰা আছিলে, সিহঁতি চালাইৰে লৈ বিড়ি খাব লৈছিলে, সেই বিড়ি চালাইটো কাটি পৰিলে নে তেনেকুৱা দুৰ্ভাগ্যজনক বশতত সেই বস্তুটো জ্বলি গ'ল। ল'ৰা এটা তাহাঁতৰ লগত চাৰিজন আছিলে, তাৰ ভিতৰত তিনিজন আজি ঘটনাস্থলীতে নিহত হ'ল, এজন মানে ওলাই গ'ল। খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত মৰাণহাট আৰক্ষী, চেপন আৰক্ষীৰ লগতে উপস্থিত হয় মা মৰা ৰাজচক্ৰৰ চক্ৰ বিষয়া ইন্দিকা গগৈ। ঘটনাৰ বুজ লোৱাৰ লগতেই মৰণোত্তৰ পৰীক্ষাৰ বাবে মৃতদেহ প্ৰেৰণ কৰে জয়সাগৰ চিকিৎসালয়লৈ। মৰদলং চাহ বাগিচাৰ বৰুৱাহোলা ডিভিজনৰ এই ঠাইটুকুৰাতে এক অগ্নিকাণ্ডৰ ঘটনা ঘটে আৰু তাৰ ফলত দুৰ্ভাগ্যবশতঃ আমাৰ 3জন শিশুৰ মৃত্যু হৈছে আৰু 1জন শিশুৰ প্ৰাণ ৰক্ষা পৰিছে। তেওঁলোকৰ মৰণোত্তৰ পৰীক্ষাৰ বাবে বৰ্তমান প্ৰেৰণ কৰা হৈছে আৰু লগতে সমান্তৰালভাৱে পুলিচৰ ইনভেষ্টিগেশ্যন প্ৰক্ৰিয়া চলি আছে। ঘটনাস্থলীত উপস্থিত হয় মন্ত্ৰী যোগেন মহন। ঘটনাস্থলী পৰিদৰ্শন কৰাৰ লগতে শোক সন্তপ্ত পৰিয়াল তিনিটাকো সাক্ষাৎ কৰি সমবেদনা জ্ঞাপন কৰে মন্ত্ৰী যোগেন মহনে। লগতে ৰাজ্য চৰকাৰৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ তৰফৰ পৰা মৃত শিশুৰ পৰিয়াল তিনিটাক সাহায্য প্ৰদানৰ আশ্বাসো প্ৰদান কৰে মন্ত্ৰীগৰাকীয়ে। সন্তপ্ত পৰিয়ালক সমবেদনা জ্ঞাপন কৰাৰ বাবে উপায় নাই, আমি তথাপিতো ডিজাষ্টাৰ মেনেজমেণ্টৰ আমাৰ নিয়মমতে আমি 4 লাখকৈ টকা দিওঁ এনেকুৱা মৃত্যু হয়। সেই ব্যৱস্থাটো আমি কৰিম, এতিয়া পোষ্টমৰ্টেমত পঠাইছোঁ, পোষ্টমৰ্টেমৰ ৰিপৰ্টটো আমাক লাগিব, কিন্তু আমি সেইখিনি পৰিয়ালটোক, নিকটতম পৰিয়ালক আমি সহায় কৰিম। কিন্তু কিদৰে সংঘটিত হ'ল এই অগ্নিকাণ্ড? কেনেদৰে এই ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হ'ল সেয়া এই পৰ্যন্ত স্পষ্ট নহয় যদিও সাধাৰণ ফিৰিঙতিৰ পৰাই জুইৰ সূত্ৰপাত হোৱাৰ সন্দেহ স্থানীয়ৰ। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষীয়েও আৰম্ভ কৰিছে তদন্ত। মৰাণৰ পৰা অংশুমান চাহু, ৰিপৰ্ট নিউজ টাইম অসম।